সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম সকলোকে স্বাগত জনাইছোঁ আৰু এটা নতুন ফ্ৰেছ ভিডিঅ'লৈ তো আজি আমি গৈ আছোঁ বন্দা ৱাটাৰফল সিদিনাও গৈছিলোঁ আজি কিন্তু আমি গা ধুব যাই আছোঁ তো যাই আছোঁ আমি এতিয়া চাই থাকক নেকি এই গাই যাত যাই আছোঁ দক আৰু চাই থাকক আৰু কিনো আৰু সদায় দেখাম চাই থাকক পালো দক আৰু গাইছ পাবা ৰুচি আৰু দক ডাইৰেক্ট তাতে লগ পাই আছোঁ দক ঘাটপতি ঘাট বাধা নেউচি আৰু একবাৰ পালোঁ ৱাটাৰফল ঝৰ্ণা ৱাটাৰফল আজি ভাবিছোঁ আমি গা ধুই দিম আজি আমি ইয়াতে আজি এটা গা ধোৱা ব্লগ পাই যাব গা ধোৱা ব্লগ এটা পাই যাব গাটো ধুই লওঁ ফটো কেইটামান চাব ভিডিঅ' কেইটামান চাব তাৰপিছত চাই দিম এই গাইছ দেখছি না এই ওপৰত আমি এইকেইটা নাচি আছোঁ একদম বেহুদা লগাইছ চাই দিয়ক গা ধুই আছে বৰ্তমান চবে আমিতো গা ধুই আছোঁ গা ধুই আছে বৰ্তমান একদম বঢ়িয়াকে ধুই আছে চবে ওপৰটোতো গৈছোঁ এতিয়া এইটো ধুই আছোঁ একদম মজা আৰু মজা যদি কোনোবা আহিব বিচাৰে আহিব পাৰে বন্দা ৱাটাৰফল ৰামচাং ৱাইল্ড লাইফ চেঞ্চুৰী हम तो हैं समय हम तो हैं ज़मीं हमसे ना कभी हम तो हो गए ज़मा धीरे धीरे धरमा हमसे ना कभी हम तो हो गए ज़मा धीरे धीरे धरमा हमसे ना कभी आशा दुआ हल এতিয়া কাপোৰ খোলা পৰ্ব চলি আছে একদম মজা লাগছে গা ধুই যদি কোনোবা আহিব বিচাৰে আহিব পাৰে বন্দা আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী বেছি দূৰ নহয় বন্দাৰ পৰা এইফালে পেন ধোৱাও চলি আছে বহুত ফূৰ্তি হৈছে আৰু আজি ভিডিঅ'টোত বহুত ফূৰ্তি হৈছে আজি অলপ টেনশ্যন হৈ গৈছিল মানে চাবি তাবি হেৰাই গৈছিল চফা অলপ পালোঁ 20 টকীয়া অলপ ডিগিতে লাগি আছিল গাড়ীত এই টেনশ্যনটো ক'ব অলপ কেনে টেনশ্যন মাথা একদম মানে গাড়ীত লাগি আছিল কৈছোঁ না অলপৰ কাৰণে পালোঁ নহ'লে যদি মানুহজনো আহি থাকিল হয় নাপালোঁ হৈ যাবি চ' ইমানেই আছিল ভিডিঅ'টো যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নকওঁ আকৌ এইখিনিয়ে কৰি দিব আৰু নিজৰ বুলি আৰু যদি নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বঢ়িয়া ভিউৰ লগত বাই